Hi, মোৰ নাম তাপস। মই সেইজন ল'ৰা মাজৰ পৰা এজন যি হেয়াৰ ষ্টাইল কৰোঁতে ভাল পায় কিন্তু ঘৰৰ পৰা গালিয়ে খাব লাগে। এইটোৱে মোৰ ভুল। আগতে কি আছিল যেতিয়া মাজত আহি গ'লো না, চৰি চৰি হা, দুটা তিনিটা কথা ক'বলৈ আহিলোঁ ভিডিঅ'ৰ মাজত। আপোনালোকে থাম্বনেইলটো চাইতে ক্লিক কৰিছে যে মই কি ভুল কৰিছোঁ, এইটো থাম্বনেইলটো চাইতে ক্লিক কৰিছে ভিডিঅ'টোত। ভুলটো কম ৰ'ব, তাৰ আগতে এটা কথা কৈ লৈছোঁ, যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক থেংক ইউ ছ' মাছ। আৰু আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিছে তাৰ লগতে আৰু এটা বস্তু চাই ল'ব যে বেল আইকনটো প্ৰেছ কৰিছে নে নাই। যদি বেল আইকনটো প্ৰেছ কৰা নাই বেল আইকনটো প্ৰেছ কৰি ল'ব, কাৰণ 100ৰ ভিতৰত 60% মানুহে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰিছে, কিন্তু 40% মানুহে বেল আইকনটো প্ৰেছ কৰা নাই। তেওঁলোক মই ৰিকুৱেষ্ট কৰিছোঁ যাতে বেল আইকনটো প্ৰেছ কৰিলে অলপ কষ্ট কৰি, আৰু যিসকল আমাৰ চেনেলত নতুন ভিউৱাৰ্ছ তেওঁলোকক আমাৰ চেনেললৈ আদৰিছোঁ যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে, যাতে আমি ভাল ভাল কণ্টেণ্ট আৰু ভাল ভাল ভিডিঅ' আপলোড কৰাৰ লগে লগে ন'টিফিকেশ্যন পাব পাৰে। আৰু এতিয়া কৈছোঁ মোৰ ভুলটো মানে কি হৈছে, এতিয়া কৈ আছো মোৰ ভুলটো মানে কি হৈছে, মই ভিডিঅ' বনাই আছিলোঁ তেতিয়া ইণ্ট্ৰ মাৰিছোঁ, বহুত কিবা কিবি কৈছোঁ ইণ্ট্ৰত। যেতিয়া মই ভিডিঅ' এডিটিং কৰি আছিলোঁ তেতিয়া স্পেচটো ফুল হৈ গ'ল, তেতিয়া ফুলতে মোৰ আগত এটা ভিডিঅ' ডিলেট হৈ গ'ল, এই ইণ্ট্ৰ ভিডিঅ'টো ডিলেট হৈ গ'ল। সেইকাৰণে এইটো ভিডিঅ'ৰ আৰম্ভণি নাই কিন্তু শেষ আছে, এইটোৱে মোৰ ভুল যে এইটো ভিডিঅ' আৰম্ভণি নাই শেষ আছে, ইণ্ট্ৰটো নাই, ডাইৰেক্ট ভিডিঅ'টো আৰম্ভ হৈ গৈছে, এইটোৱে মোৰ ভুল। আগতে কি আছিল যেতিয়া ফ্ৰী চাইল অফ টিকে ব্লগছৰ ক্ৰিয়েটিভিটি, এতিয়া কি হৈছে যেতিয়া ফ্ৰী চাইল অফ টিকে ব্লগছৰ মূৰ্খা আমি। এইখিনি কথাই ক'ব লগা আছিল, সেইকাৰণে ভিডিঅ'ৰ মাজত আহিলোঁ। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু আহক ভিডিঅ'টো চাই।